সহযোগ কৰিছে পেডিয়াসিউৰ 7 প্লাস স্পেশালাইজড নিউট্রিশন ফর 7 প্লাস কিডস আৰু এনার্জি ডেট কিপ ইউ গোইং লংগাৰ এক এগুণে এক দুগুণ দুই এক তিনি গুণ তিনি ৰাধিকা চাইছ চা সময়ততো পঢ়া শুনাও কৰিব লাগে ৰাধিকা এতিয়া অনুভৱ কৰ মৃত্যুৰ যন্ত্ৰণা কেনেকুৱা আনক কষ্ট দি ভাল পাব না মই তোমাৰ কথাবোৰ বুজি পাইছো আয়ুষ ধন্যবাদ তুমি মোৰ বাবে ইমানখিনি চিন্তা কৰিছা কিন্তু মই আকৌ এবাৰ সেন্দুৰ পিন্ধিলে আকাশক মই বিশ্বাসঘাতকতা কৰা হ'ব এয়া তোমাৰ ভুল কনচেপ্ট ৰাধিকা ইমানখিনি ত্যাগ কৰাৰ পাছত তুমি আকাশক বিশ্বাসঘাতকতা কৰাৰ প্ৰশ্ন নাই ভগৱানে তো দেখিছে তুমি আকাশৰ কাৰণে কিমান ত্যাগ স্বীকাৰ কৰিছা যদি আকাশৰ কথা ভাবি তুমি মোৰ লগত বিয়াত বহিব খোজা নাই মই জোৰ নকৰোঁ যদি সমাজখনৰ কথা ভাবি তুমি এই কাম কৰিছা তেনেহলে এয়া তোমাৰ ভুল মই বিচাৰোঁ তোমাৰ আকাশৰ আধৰুৱা সপোনবোৰ পূৰণ কৰিবলৈ মোক মাত্ৰ এটা সুবিধা দিয়া উফ ৰাম তুমি বুজি নোপোৱা কিয় আয়ুষ মোৰ লগত তুমি সংসাৰ কৰিলে তোমাৰ বদনাম হ'ব মানুহে তোমাক হাঁহিব কথা শুনাব মোতকৈ তুমি বহুত ভাল ছোৱালী পাবা আয়ুষ এতিয়া মনৰ জোৰত তুমি যিমান যি কথা ভাবিছা এদিন এই মানুহবোৰৰ কথা শুনিব তোমাৰ অশান্তি লাগিব উঠি অহা জীৱনটো তোমাৰ শেষ হৈ যাব জীৱনটো দীঘলীয়া কামবোৰ কৰোঁতে ভাবি চিন্তি কৰিব লাগে ময়ো ইচ্ছা কৰা হ'লে বহুত দিন আগতে জীৱনটো সজাব পাৰিলোঁ হয় কিন্তু মই ভৱিষ্যতৰ কথা ভাবিব নোৱাৰোঁ তুমি প্ৰেক্টিকেল কথাই কৈছা কিন্তু মই তেনে নহয় মই ভাবি চিন্তি তোমাক কথাখিনি কৈছোঁ তোমাৰ একো সমস্যাই মোৰ জীৱনত আগুৱাই যোৱাত একো বিধি পথালি নিদিয়ে এবাৰ ভাবি চোৱা ৰাধিকা আমি দুয়ো সুখী হ'লে এই সমাজখন এদিন আমাৰ সুখত সুখী হ'ব এতিয়াহে কাষ্ট ৰিলিজনৰ সমস্যাও নাই সেইবোৰ সৰু কথা
আমিতো কারো অন্যায় করবলে যোৱা নাই। আমি মাত্র আমার মতে জীবনটা সজাব খুঁজেছো। আশা করো মোর প্রস্তাবটা তুমি গ্রহণ করবে। অমুকুত কোৱাচোন, ভালে আছা? খুড়া, মই এই বিশেষ কাৰণ এটাতে আপোনাক ফোন কৰিলোঁ। অঁ কোৱাচোন, কোৱা, তোমাৰ খবৰ কি? মাজনী ঠিকে আছেতো? ভাল ভাল, সকলোৰে ভাল। কিছুমান সৰু সৰু সমস্যাৰ মাজতে দিনবোৰ তেনেকৈ পাৰ হৈ গৈ আছে আৰু। আচ্ছা খুড়া, এই কথা এটা শুনকচোন, আয়ুষে ৰাধিকাক বিয়া পাতিব বিচাৰিছে, আপুনি কি ভাবে? কি কৈছা তুমি, আয়ুষে ৰাধিকাক বিয়া কৰাব? হয়, মই ভাবোঁ সি ভাল প্ৰস্তাৱ এটা আগবঢ়াইছে। কথাটো সেইবাবে আপোনাক এবাৰ জনালোঁ, আমাৰ কোনো আপত্তি নাই বুলি আপুনি ধৰক। নাই নাই নাই, আপত্তি আচলতে মোৰো নাই, কিন্তু ৰাধিকাই জানো এই কথাটো মানি ল'ব। চোৱা, মাজনীয়ে যিটো সিদ্ধান্ত লয় সেয়া ময়ো মানি ল'ম, কাৰণ ভৱিষ্যতটো তাইৰ যেনেকৈ মন যায় তেনেকৈ সজাই লওক। মই তাত একো মাত মাতিবলৈ নাযাওঁ। নহয় খুড়া, শুনক, আপুনি আৰু মই লগ লাগি ৰাধিকাক বুজাব লাগিব। আমি তাইক বুজাইছোঁৱেই, তাই আৰু এই অন্ধকাৰ জীৱনটো এনেকৈ পাৰ কৰিব নালাগে। কথাটো অৱশ্যে হয়, দেউতাক হিচাপে ময়ো তাইৰ মুখখনে হাঁহি থকাটোৱে বিচাৰোঁ। এটা কাম কৰক খুড়া, নহ'লে আপুনি এপাক ইয়ালৈকে আহকচোন, আমি দুয়োজন মিলি যদি তাইক কথাবোৰ বুজাওঁ তাই নিশ্চয় কথাবোৰ বুজি পাব। চাওক খুড়া, আমিতো তাইক ভালটোৱে বিচাৰোঁ, নহয় জানো? আপুনি বুজি পাইছেনে বাৰু? ঠিক আছে দিয়া, মই তেনেহ'লে ৰাধিকাৰ ওচৰলৈ এপাক যাম। হ'ব হ'ব খুড়া, ৰাখিছোঁ খুড়া। অঁ মোৰ যেতিয়া মনটো বেছি বেয়া লাগে নহয় তেতিয়া মই বৌতিৰ ওচৰলৈকে আহোঁ আৰু বৌতিৰ লগত কথা পাতোঁ। মই সঁচাকৈ কৈছোঁ, কিন্তু চিঞৰ মাৰি দিম এতিয়া। ভয় কৰিছা? আৰে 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 আৰে, কি কৰিছা? এইখন এতিয়া তোমাৰ আপোন গাঁও, চাই লোৱা। মই চব কেইবোৰ কৰিবলৈ তই গুৱাহাটীলৈ গৈছিলি? মোৰ হাতত আৰু একো উপায় নাছিল। চুপ থাক, কথা নকবি। হেৰো, ইনেই মোৰ টেটুলৈকে ধাৰ, তাৰ ওপৰত তই এইখন কৰিছ? মাকো বিয়াত পঢ়িলে মই নিজকে ফাঁকি দিয়াৰ দৰে হ'ব। মই নিজকে ক্ষমা কৰিব নোৱাৰিম, মই আকাশৰ চকুলে চাব নোৱাৰিম। নাই নাই, আকাশে মোক এই কাম কৰিবলৈ কেতিয়াও সন্মতি নিদিব। মানুহবোৰৰ হৈছে কি, মোক কিয় শান্তিত জীয়াই থাকিবলৈ দিয়া নাই? নাই, মই এই ঠাই এৰি গুচি যাম। হেৰি, কি হ'ল? আপুনি ৰাধিকাৰ দেউতাকলৈ কিয় ফোন কৰিছিলে হে? কি হ'ল তাপা? আপুনি ৰাধিকাৰ অভিভাৱক ওলাইছে। ঐ, এই ৰাধিকা যদি বিয়া হৈ যায় তোৰ সমস্যাটো কি? দৰকাৰ নাই এইবিলাকত সোমাবলৈ। এইবাৰৰ পৰা মই তোৰ কথা মতে নচলোঁ। এইবাৰ যেনেকৈ নহওক, মই আহিছিলে ৰাধিকাক বিয়া দিমেই। এজনী মানুহৰ লগত জীৱনটো ইমান অশান্তি, সেইবোৰ আৰু সহ্য নকৰোঁ। বাহ,
বর্গ রাধিকার চিন্তায় খাইছে যে আপনার আয়ো তোর পাতল মগজে এইব কথা ঢুকি নাপায়। তই কথাব উপরে উপরে চাই আস, সেইবাবে তো উপলব্ধি করবা নাই। আসলতে ভাল জাতর হলেহে হেৰি জাতত ধৰি কথা নকব। এজনী কেৰু কিছু নথকা মাইকী মানুহৰ জীৱনত কিমানবোৰ কষ্ট হ'ব পাৰে, কিমানবোৰ সমস্যা হ'ব পাৰে, সেইবোৰ তই বুজি নাপাবি। এদিন যেতিয়া মই তোৰ জীৱনৰ পৰা নোহোৱা হ'ম, সেইদিনা চাগে উপলব্ধি কৰিবি। মনত ৰাখিবি, উপৰজনাই কিন্তু চব চাই আছে, এদিন সুদে মোলে চব হিচাপ কৰিব, সেইদিনা অন্ততঃ তই বুজি পাবি। আসলতে কি জানো, আমিবোৰ সঁচাই স্বার্থপর মানুহ। মানুহৰ বিপদৰ সময়ত আমি আগবাঢ়ি নগৈ পিছুৱাই আহোঁ। যিজন আগবাঢ়ি যাব খোজে নহয়, আমি তেওঁক টনা আজোৰাকৈ পিছলৈ টানিহে আনো। এটাই ৰাধিকা সহায় কৰিবলৈ ওলাইছে, সহায় কৰিবলৈ দেচোন। কি মহান কাম কৰিবলৈ ওলাইছে সি, আমি তাক সাহসহে দিব লাগে। সচৰাচৰ এইবোৰ কাম মানুহে নকৰে। কম স্যার, কম স্যার, সকল কম স্যার, সকল কম স্যার। মই কেনেকৈ আকাশক হত্যা কৰি মই কথা ৰেকৰ্ড কৰি আছো, মই এফালৰ পৰা সকলো কৈ যাম স্যার। স্যার, মই আকাশক হত্যা কৰিছিল, মই জানো স্যার। কেৱল আকাশৰ কাৰণে মোৰ ইমানখিনি টকা পুলিচৰ হাতলৈ গ'ল। সি মোক কুহুতাই নিদিয়াৰ খঙত মই তাক হত্যা কৰিছো ছাৰ। এতিয়া এই টকাখিনি থকাহেঁতেন মই এটা ডাঙৰ বিজনেছমেন হ'লোহেঁতেন। আগতে ক, তই সংগঠনৰ হয় নে নহয়? নহয় ছাৰ, মই কোনো সংগঠনৰ নহয় ছাৰ। মই সংগঠনৰ ভুৱা নথি পত্ৰ উলিয়াই মানুহৰ ওচৰত ধন দাবী কৰি মই টকা লৈছিলোঁ, আৰু সেই টকাৰে আজি মই তিনি ৰাতিয়ে চলি আছো ছাৰ। মানুহৰ পিছাৰে বিহু পাত, গুণ্ডামী কৰি পোৱা টকাৰে তই বিজনেছ কৰ? কিমান টকা এতিয়ালৈকে কালেকশ্যন কৰিলি? তহঁতৰ কাৰণে বহুত সংগঠনেই বদনাম হৈছে, সকলো হিচাপ তই মোক দিব লাগিব। দিম ছাৰ, দিম, মই সকলো হিচাপ দিম ছাৰ, সকলো দিম, খালি মোক আৰু কষ্ট নিদিব ছাৰ। আয়ুষে কালি ৰাতি মিটিঙত বহু কথাই ক'লে। সঁচাকৈ সেইবিলাক মানুহৰ চিন্তাধাৰা বহুত বেলেগ। তেজবঙৰ সম্পৰ্ক নাথাকিও এনেকৈ সহায় কৰিছে, আৰু চাচোন আমি সন্মুখত থাকিও একো কৰিব পৰা নাই। আমি যে আমাৰ নিজৰ ছোৱালীজনীক এখন ভাল স্কুলত পঢ়াইছোঁ, কিয় পঢ়াইছোঁ? যাতে তাই নিজ চিন্তাবোৰ পৰিষ্কাৰ হয়, শিক্ষিত হয়। এতিয়া কথাবোৰ তই চাচোন, আমিয়ে যদি আমাৰ এই সংস্কাৰবোৰ পৰিষ্কাৰ নকৰোঁ তেনেহ'লে কোনে কৰিব কচোন? একো ভাল কাম কৰিব নোৱাৰিলেও আয়ুসৰ এই ভাল কামটোত যেন আমি সাক্ষী হ'ব নোৱাৰোঁ, অন্ততঃ পাপবোৰৰ পৰা মুক্তি পাম আমি। মনত ৰাখিবি, আমাৰো কিন্তু এজনী ছোৱালী আছে, তাইৰ ভৱিষ্যতটো কেনেকুৱা হ'ব কি ঠিক? সদায়তো আমি নিজৰ কাৰণেহে প্ৰাৰ্থনা কৰোঁ, নিজৰ মনোবাঞ্ছাবোৰ পূৰণ হ'ব লাগে খালি। এদিন ৰাধিকাৰ কাৰণেও প্ৰাৰ্থনাখন কৰি চাবিচোন, অন্ততঃ মনবোৰ পবিত্ৰ হ'ব। আমিবোৰ বেছিকৈ পঢ়া শুনা নকৰিলোঁ যে ডাঙৰ ডাঙৰ কথা ক'বও নাজানো, কিন্তু অন্ততঃ এই সাধাৰণ কথাবোৰতো আমি বুজি পাব লাগে ন? আনক অন্যায় কৰিব কেতিয়াও নাপায়, আমি সদায় অহিংসাৰ পথেৰে চলিব লাগে। এইকেইটা কথাকে যদি জীৱনটোত ব্যৱহাৰ কৰি জীৱনটো শুধৰাই লওঁ নহয়, সকলো কামতে সহায় হয়।
এতিয়া ক আকাশক কেনেকৈ মাৰিলি ছাৰ আকাশে মোৰ টকাৰ বেগটো পুলিচৰ হাতত গতাই দিছিল তাৰপিছত বহুত দিনলৈ সি কামপুৰৰ পৰা নাইকিয়া হৈ গৈছিল ইমানখিনি টকা হেৰুৱাৰ পাছত মই পাগলৰ দৰে হৈছিলোঁ সি কামপুৰত নথকা বুলি শুনি মই তাক গুৱাহাটীলৈ বিচাৰি গৈছিলোঁ ছাৰ তাক তাত মই বিচাৰি নাপালোঁ এনেকৈ দিন যোৱাৰ পাছত এদিন সি ছোৱালী এজনীলৈ কামপুৰ ওলালহি রাধিকা সহযোগ করলে পেডিয়াসিওর সেভেন প্লাস স্পেশালাইজ নিউট্রিশন ফর সেভেন প্লাস কিডস আর এনার্জি ডেট কিপ ইউ গোয়িং লঙ্গার।